এখন যুদ্ধ জয়ী অপ্রমাদী সৈনিক এওঁলোক বিপদকালৰ ঈশ্বৰলৈ পৰিণত এওঁলোক এই সকল চিকিৎসক তথা স্বাস্থ্যকর্মী এখন দীঘলীয়া যুদ্ধৰ অন্তত তেওঁলোক উভতিছে ঘৰলৈ কৰোনাৰ বিৰুদ্ধে যুঁজ দিছিল এওঁলোকে প্ৰায় দুমাহ নিৰৱচ্ছিন্ন কাম কৰিছে চীনৰ চিকিৎসকে কৰোনাক অনানুষ্ঠানিকভাৱে অভিহিত কৰা হৈছে তৃতীয় বিশ্বযুদ্ধৰূপে উৎপত্তি হোৱা চীন দেশত প্ৰধানকৈ ইউহান চহৰত ডিচেম্বৰ মাহৰ পৰা সংহাৰ সৃষ্টি কৰিছিল কৰোনাই আৰু এই অদৃশ্য ঘাতকৰ বিৰুদ্ধে নিজ জীৱনৰ জুৱা খেলি কৰোনাক এক প্ৰকাৰে নিয়ন্ত্ৰণলৈ আনিলে এই সকল চিকিৎসক চিকিৎসাকৰ্মীয়ে সজাগতা বৰ্তাই ৰাখিও গৃহাভিমুখী চিকিৎসাকৰ্মীক উষ্ণ আদৰণি বিমানবন্দৰত আদৰণি পথত চেলিউট ৰাইজ বা প্ৰশাসনৰ এনে সঁহাৰিত বাৰুকৈ আপ্লুত সৈনিকৰূপী চিকিৎসকবৃন্দ আদৰণি বেনাৰখনত মাণ্ডাৰিন ভাষাতে লেখাখিনি আমাৰ বাবে দুৰ্বোধ্য কিন্তু অনুমান কৰিব পাৰি এয়া চিকিৎসকসকলৰ বাবে আদৰণি বাৰ্তা সকলোৱে জোকাৰিছে পতাকা দেখুৱাইছে বিজয় চিহ্ন কাৰণ তেওঁলোক বিশ্বৰ বাবে আজি আদৰ্শস্বৰূপ চীনে প্ৰথম পৰ্যায়ত কৰা ভুলৰ শুধৰণি নকৰিলে অন্য দেশে জীৱন যুদ্ধৰ জয়ৰ পথ বিচাৰি ইটালী ইৰাণ হাইৰাণ এনে সময়তে এইসকল চিকিৎসক চিকিৎসাকৰ্মীয়ে ভুলৰ পৰা শিক্ষা লৈ চীনত নিয়ন্ত্ৰণলৈ আনিলে কৰোনাৰ সংক্ৰমণৰ ঘটনা আৰু এতিয়া দীঘলীয়া যুদ্ধৰ অন্তত তেওঁলোক ঘৰমুৱা হ'ব পাৰে ক্লান্ত কিন্তু এই মুহূৰ্তত তেওঁলোক অতি আনন্দিত নিউজ ডেস্ক ৰিপৰ্ট প্ৰাগ নিউজ